কঁঠাল বিৰিয়ানীৰ ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। কঁঠালৰ সোৱাদ একেবাৰে মাংসৰ দৰে হয়। আজি মই একেবাৰেই কম সময়তে মানে আধা ঘণ্টামানৰ ভিতৰত বনাব পৰাকৈ কঁঠাল বিৰিয়ানীৰ এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। আৰু বিৰিয়ানী বনাবৰ কাৰণে ইয়াত একো বিশেষ পাত্ৰৰ ব্যৱহাৰ কৰা নাই। ঘৰতে ডেইলি ভাজি বা দাইল বনাই থকা যিখন কেৰাহী সেইখনতে খুব সহজতে বনাব পাৰিব। এতিয়া মই প্ৰথমতে কঁঠালটো কাটি ল'লোঁ। হাতখনত আৰু কটাৰীখনত ভালকৈ মিঠাতেল সানি লৈছোঁ, তেতিয়া আঠাটো ইমান হাতত নালাগে। অৱশ্যে বজাৰত কাটি থোৱা কঁঠাল পোৱাই যায়। আৰু এতিয়া মই কঁঠালৰ পিচখিনি ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, কাৰণ এইখিনি আমি বইল কৰি ল'ম। যিটো মাজৰ টান অংশ সেইটো এনেকৈ আঁতৰাই লৈছোঁ। গোটেইখিনি কাটি লোৱাৰ পিছত এবাৰ ভালকৈ ধুই লৈছোঁ আৰু এতিয়া এইখিনি কুকাৰত উঠাই দিছোঁ। অলপমান নিমখ দি দিছোঁ আৰু 2টা হুইচেল আহিব দিছোঁ। কঁঠালৰ পিচখিনি 50% মানহে বইল কৰিছোঁ, মানে পূৰা সিজিবলৈ দিয়া নাই। এতিয়া বিৰিয়ানীৰ কাৰণে ইয়াতে মই অলপ দীঘলীয়া টাইপৰ বাসমতি চাউলটো ব্যৱহাৰ কৰিছোঁ। 3জন মানুহৰ জোখত বনাইছোঁ, গতিকে ইয়াতে মই 1.5 কাপ বাসমতি চাউল লৈছোঁ। জহা চাউলেও আপোনালোকে বনাব পাৰে। জহা চাউলতো বিৰিয়ানীৰ টেষ্টটো খুব ভাল হয়। এইখিনি এতিয়া ভালকৈ ধোৱাৰ পিছত 20 মিনিটৰ কাৰণে তিয়াই ৰাখিছোঁ। এয়া বইল হ'বলৈ দিয়া কঁঠালখিনিও 2টা হুইচেল অহাৰ পিছত গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'ব দিলোঁ। কুকাৰটো যেতিয়া ভালকৈ ঠাণ্ডা হৈছে, এতিয়া কঁঠালৰ পিচখিনি পানীৰ পৰা টুকি ৰাখিছোঁ। এনেকৈ কঁঠালখিনি আগতীয়াকৈ যেতিয়া বইল কৰি লয়, তেতিয়া বিৰিয়ানী বনাবৰ কাৰণে একেবাৰেই কম সময় লাগে। আৰু আমাৰ চাউলখিনি তিয়াই ৰখাৰো 20 মিনিট হৈ গ'ল। বহুত বেছি সময়ৰ কাৰণেও চাউলখিনি তিয়াই নাৰাখিব, নহ'লে গৈ পাছত বিৰিয়ানীৰ টেক্সচাৰটো ভাল নহয়। এতিয়া মই প্ৰথমতে কঁঠালখিনি অলপমান মছলা দি মেৰিনেট কৰি ল'ম। প্ৰথমতে দিলোঁ ইয়াতে সোৱাদ অনুসৰি নিমখ। আধা কাপ দৈ লৈছোঁ। দৈৰ পৰা এনেকৈ পানীখিনি আঁতৰাবলৈ চেকনি এখনত দি ৰাখিছিলোঁ অলপ সময়ৰ কাৰণে। এতিয়া আধা কাপ দৈৰ পৰা পানীখিনি আঁতৰি যোৱাৰ পৰা ইয়াত 3 চামুচমান দৈ প্ৰস্তুত হ'ল। এতিয়া সেই দৈখিনিও ইয়াতে দি ল'লোঁ। এনেকৈ বিৰিয়ানীত অলপমান দৈ দি যেতিয়া মেৰিনেট কৰা হয়, তেতিয়া ইয়াৰ টেষ্টটো খুব বেছি ভাল হয়। লগতে দিছোঁ হালধি, জলকীয়া গুড়ি, ধনিয়া পাউডাৰ আৰু এচামুচ দিছোঁ ইয়াতে মই বিৰিয়ানী মছলা। বিৰিয়ানী মছলা নাথাকিলে বিৰিয়ানী মছলাৰ সলনি আপোনালোকে চিকেন মছলা, কিটচেন কিং মছলা বা চব্জি মছলা দিব পাৰে। এতিয়া বিৰিয়ানী মছলা এচামুচ দি লোৱাৰ পিছত ইয়াতে এতিয়া মই এচামুচ এয়া মিঠাতেল দিছোঁ। এতিয়া গোটেইখিনি খুব ভালদৰে সানি লৈছোঁ আৰু সানি হোৱাৰ পিছত এইখিনি লগে লগেই বনাম। যদি আপোনালোকৰ ওচৰত সময় থাকে তেতিয়া অলপ সময়ৰ কাৰণে ৰাখিও থ'ব পাৰে। আৰু বিৰিয়ানীত ব্যৱহাৰ কৰিবৰ কাৰণে ইয়াতে 4টা মিডিয়াম চাইজৰ পিঁয়াজ অলপ দীঘলীয়াকৈ পিঁয়াজখিনি কাটি লৈছোঁ। বিৰিয়ানীখিনি আজি মই এইখন কেৰাহীতে ডাইৰেক্ট বনাম। এইখন মিডিয়াম চাইজৰ কেৰাহী। ইয়াতে মই মিঠাতেল আৰু অলিভ অইল দুয়োটাই ব্যৱহাৰ কৰিছোঁ। অকল ৰিফাইন তেল বা মিঠাতেলতো বনাব পাৰে। এতিয়া তেলখিনি ভালকৈ গৰম হোৱাৰ পিছত কাটি লোৱা পিঁয়াজখিনি দি ল'লোঁ। পিঁয়াজখিনি আমি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। লগতে এতিয়া ইয়াতে মই প্ৰায় 2 চামুচমান হ'ব আদা নহৰুৰ পেষ্ট দিছোঁ। ইয়াতে অলপমান জলকীয়াও দিব পাৰে, কিন্তু মই ব্যৱহাৰ কৰা নাই। চাউলখিনিৰ কাৰণে ইয়াতে পানী উঠাই দিলোঁ। যেতিয়া পানীখিনি গৰম হ'ল, ইয়াতে গোটা গৰম মছলা, আধা ফাল নেমুৰ ৰস আৰু নেমুৰ বাকলি পিচো ইয়াতে দি ল'লোঁ। অলপ বেছিকৈ ইয়াতে 2 চামুচমান হ'ব এয়া নিমখ দিলোঁ আৰু পানীখিনি খুব ভালদৰে উতলিব দিছোঁ। পানীখিনি যেতিয়া ভালদৰে উতলিছে, এতিয়া টুকি ৰখা চাউলখিনি দি দিছোঁ। এই চাউলখিনি মাত্ৰ 4 মিনিটৰ কাৰণেহে বইল কৰি ল'ম। মানে চাউলখিনিও 50% মান সিজাকেহে এইখিনি সিজিব দিছোঁ। বাকী পিঁয়াজখিনিও আমি ভালকৈ ভাজি লোৱা হৈ গৈছে আৰু চাউলখিনিও এয়া 4 মিনিট হৈ গৈছে। অলপ যেতিয়া এনেকৈ টান হৈ আছে, মানে আধা সিজিছে, তেতিয়াই লগে লগে চাউলখিনি পানীৰ পৰা টুকি ল'লোঁ আৰু যিখিনি অলপ ডাঙৰ ডাঙৰ মছলা আছিলে, নেমুৰ বাকলি, ইলাচি, গোটেইখিনি আঁতৰাই লৈছোঁ।
আনফালে ইয়াতে মেৰিনেট কৰি ৰখা কঁঠালখিনি দিলোঁ। কঁঠালখিনি আগতীয়াকৈ সিজাই থোৱা আছে, গতিকে বেছি ভাজিব নালাগে। একেবাৰে লাষ্টতে ইয়াতে ধনিয়াৰ পুদিনাৰ পাত দি কেৰাহীখন নমাই ল'লোঁ। অলপমান কঁঠাল মই এনেকৈ প্ৰথমতে আগতীয়াকৈ কাঢ়ি ৰাখিছোঁ। এতিয়া ইয়াতে যিখিনি চাউল টুকি ৰাখিছিলোঁ, চাউলখিনি দি খুব ভালদৰে ঢাকি দিছোঁ। খুব ভালকৈ এইখিনি এনেকৈ কভাৰ কৰি দিছোঁ। আৰু চাউলখিনি গৰম হৈয়ে আছে। এতিয়া ইয়াতে প্ৰায় এচামুচমান ঘিউ দিলোঁ, ধনিয়া পুদিনাৰ পাত, গৰম মছলা আৰু অকণমান বিৰিয়ানী মছলা দি দিলোঁ। এতিয়া ইয়াতে অলপমান গাখীৰত এটোপাল মই ফুড কালাৰ দিছিলোঁ, য়েল্লো চাউলখিনি কালাৰৰ কাৰণে। যদি আপোনালোকৰ ওচৰত চেফ্ৰন থাকে তেতিয়া চেফ্ৰন দিব পাৰে। যিখিনি আগতীয়াকৈ কাঢ়ি ৰাখিছিলোঁ কঁঠালৰ পিচ, সেইখিনি দিলোঁ আৰু চাইডে চাইডে এয়া চাউলখিনি বইল কৰা পানী 3 চামুচমান দি দিলোঁ ঢাকিবৰ কাৰণে। এতিয়া মই এনেকুৱা এখন এলুমিনিয়ামৰ ফইল পেপাৰ দি খুব ভালকৈ ঢাকি দিছোঁ, যাতে ভিতৰৰ যিটো ষ্টিম সেইটো অলপো ওলাই আহিব নোৱাৰাকৈ ভালকৈ এনেকৈ চিল কৰি দিছোঁ। এতিয়া ঢাকোনখন দি আকৌ ভালদৰে ঢাকি দিছোঁ। এতিয়া আমি নেক্সট প্ৰচেছটোলৈ যাম। তাৰ কাৰণে গেছটো অন কৰি এখন টাৱা পাতি দিছোঁ। কেৰাহীখন আমি ডাইৰেক্ট গেছৰ ওপৰত নিদিওঁ, এই টাৱাখনৰ ওপৰতে ৰাখিম। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ আৰু 15 মিনিটৰ কাৰণে এইখিনি সিজিব দিছোঁ। এইটো প্ৰচেছত কৰিলে বিৰিয়ানীখিনি তলৰ ফালে লাগি ধৰাও চান্সেই নাথাকে। এতিয়া মই 15 মিনিটৰ পিছত কেৰাহীখন নমাই ল'লোঁ আৰু 10 মিনিটৰ কাৰণে এতিয়া এইখিনি এনেকৈয়ে ৰাখি দিছোঁ। 10 মিনিটমান সময় ৰাখি দিয়াৰ পিছত এতিয়া মই ওপৰৰ ফইল পেপাৰখন আঁতৰাই লৈছোঁ। সদায় একেটা ষ্টাইলত কঁঠালৰ চব্জি বা ভাজি বনাই খাই আমনি লাগিলে এনেকৈ 1 পট মিল টাইপত বনাই ট্ৰাই এটা কৰি চাবচোন। সঁচাকৈ ইয়াৰ এটা বেলেগ টেষ্ট পোৱা যায় আৰু বনাবৰ কাৰণেও একেবাৰে কম সময় লাগে, প্ৰায় আধা ঘণ্টামানৰ ভিতৰতে ৰেডি হৈ যায়। এতিয়া মই অলপমান বিৰিয়ানী কাঁহী এখনলৈ উলিয়াই ল'লোঁ আৰু বিৰিয়ানীৰ লগত খাবৰ কাৰণে মই ৰাইতা বনাইছিলোঁ। ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। ৰেচিপিটো যদি চাই ভাল পাইছে এটা লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰিব পাৰিব।